তোমার নাম তো কি? কি দিছে নে? ইমান অকমানি ছোৱালীজনীয়ে চেছ খেলিছে, ভয় লাগিছে নে? ভয় লগা নাই? অ, তোমাৰ বাহু আছে কাৰণে ভয় নাই লগা? অ, ভালকে খেলিবা দেই, বেষ্ট অফ লাক। ভয় লাগিছে নাই? অকমানো ভয় লগা নাই? মোৰে ভয় লাগিছে দেখি দেখি। কেনেকুৱা লাগিছে, ভয় লাগিছে নে? ভয় লাগিছে। তোমাৰ নামটো কৈ দিয়া। ক'ৰ পৰা আহিছা? মৰিগাঁও। আৰু তুমি? মৰিগাঁৱৰ পৰা। দুইজন একে জেগাৰ নেকি? একেলগে এতিয়া খেলত একেলগে পৰিছা নে? অ অ, এতিয়া প্ৰেক্টিচ কৰি আছা ন? ভয় লাগিছে? খেলা, বেষ্ট অফ লাক দেই। ভয় লাগিছে নে? ভয় লগা নাই? ক'ৰ পৰা আহিছা? ইয়াৰে হয়। তোমাৰ নামটো কি? নিষ্ঠা শইকীয়া। খেলা, ভালকে খেলিবা দেই, বেষ্ট অফ লাক। চেছ খেল ষ্টাৰ্ট হ'ব আৰু এতিয়া 3 বজাৰ পৰা সময় হৈ গ'ল, খেলা ষ্টাৰ্ট হ'ব এতিয়া। ইমান অকণমানি অকণমানি বাচ্চাবোৰে খেলিছে, দেখি ভাল লাগিছে। গাৰ্জেনক ওলাই যাব কৈছে, কিন্তু মই এখন স্পেচিয়েলি মই পাইছোঁ, আৰু মোবাইল ফোনবোৰ প্লেয়াৰ্ছবোৰে মানে প্লেয়াৰ্ছবোৰক মোবাইল ফোনবোৰ ল'ব দিয়া নাই, সেইকাৰণে মোবাইল ফোনবোৰ ইয়াতে আনি জমা কৰিছে। বাইদেউহঁতে মোবাইল ফোনবোৰ জমা লৈ আছে ইয়াতে। এই মানে চেছ খেলৰ এইটো এটা ৰুলেই হয়। খেল ষ্টাৰ্ট হ'বলৈ আৰু বেছি দেৰি নাই। কি নাম তোমাৰ? কি নাম? ভয় লাগিছে নাই? ভয় লাগিছে নাই? নাই লগা? খেলা, ভালকৈ খেলা, বেষ্ট অফ লাক। খেলা ষ্টাৰ্ট হওঁ হওঁ, বেছি টাইম নাই আৰু। ইমান সৰু সৰু বাচ্চাবোৰে খেলিছে, দেখি খেলিব মন গৈছে। কিন্তু আমি ডাঙৰ ডাঙৰকৈ ক'ব নোৱাৰোঁ, কাৰণ ইয়াতে খেলা ষ্টাৰ্ট হ'লে কথা কোৱা একেবাৰে বন্ধ হৈ যাব। তো তেতিয়া নাই খেলা। খেল আৰম্ভ হ'ব, আমি আশা কৰিছোঁ খুব ভাল হ'ব। আৰু এইখন হ'লগৈ চতুৰ্থবাৰৰ কাৰণে ইণ্টাৰনেশ্যনেল ইয়াত গেম হৈছে, আৰু খুব ভাল লগা কথাটো হ'লগৈ ভাৰতৰ বিভিন্ন ৰাজ্যৰ বিভিন্নগৰাকী উপস্থিত থকাৰ সমান্তৰালকে বিদেশৰো আছে, মানে ভাৰতৰ বাহিৰৰো কেইবাগৰাকী প্লেয়াৰ ইয়াত যোগদান কৰিছে। খুব ভাল লাগিছে, আৰু প্ৰায় 200 প্লেয়াৰ আছে বুলি আমি ইতিমধ্যে গম পাইছোঁ। আৰু অকণমান পাছতে ফাৰ্ষ্ট ৰাউণ্ডৰ খেল আৰম্ভ হ'ব, ভাল লাগিছে। অঁ, ধন্যবাদ। ইণ্টাৰনেশ্যনেল ফিডাৰেটিং টুৰ্নামেণ্ট হয় ইয়াত, মানে কিমান কিমান জেগাৰ পৰা মানুহ আহিছে, কোন কোন জেগাৰ পৰা আহিছে? ইয়াতে ভাৰতৰ বাহিৰৰ বাংলাদেশৰ পৰা আহিছে, আৰু ভাৰতৰ মহাৰাষ্ট্ৰ, ৱেষ্ট বেংগাল, মেঘালয়, অৰুণাচল, নাগালেণ্ড, ত্ৰিপুৰা, একেখন ষ্টেটৰ পৰা আহিছে, আৰু তাৰ বাহিৰেও অসমৰ প্ৰায় 40খন জিলাৰ পৰাই আহিছে। 140 প্লেয়াৰ আহিছে। ইয়াতে থকা খোৱাৰ ব্যৱস্থা কৰা হৈছে, কিন্তু অন পে'মেণ্ট বেচিছ। ইয়াতে খালি কেইজনমান প্লেয়াৰক ফ্ৰী দিয়া হৈছে, বাকী সকলো প্লেয়াৰে নিজৰ নিজাববীয়াকৈ ব্যৱস্থা কৰি লৈছে। এটা ছাইডে খেল হৈ আছে, আৰু আমি এটা ছাইডত বহি আছোঁ, মানে খোজকাঢ়ি খোজকাঢ়ি ভৰি বিষাই গৈছে। ইফালে AC চলি আছে, AC কাৰণে মাথাৰ বিষ হৈ গৈছে। বিটিছাক কৈছোঁ মই, যাওঁতে আমি খোজকাঢ়ি যাম দেই, তাই মূৰত ধৰিছে, মাথা ঘূৰাই গৈছে মোৰ কথা শুনি। খোজকাঢ়ি যাম বুলি ক'লোঁ যে, কম্পিটিশ্যন খেলিবা? মই নাজানো, তাই
তাই নাজানে, মোক শিকাই দিব কৈছে। এইবাৰ শিকাই দিম আৰু এনেকৈ কম্পিটিশ্যন হ'লে মানে তাইক লৈ লৈ আহিম, হ'বনে? হ'ব হ'ব। বিকাশ নামৰ হাতীগাঁৱৰ এই ব্যক্তিজনে, তেখেত অন্ধ হয় আৰু কিমান নিখুঁতভাৱে তেখেতে খেলিছে, মানে কিমান প্ৰতিভা থাকিলে এজন ব্যক্তিয়ে অন্ধ হ'লেও এখন চেছৰ নিচিনা এখন গেম খেলিব পাৰে দেখি মানে দেখি আচৰিত লাগিছে। আৰু ভিডিঅ'টো মই অলপো স্কিপ কৰা নাই। তেখেতে অপনেণ্টজনে কি মুভ দিয়ে, তাৰ পাছত তেখেতে কি মুভ দিয়ে দেখুৱাবৰ কাৰণে ভিডিঅ'টো মই ৰাখি থৈছোঁ। তেওঁ কিমান মানে কি সুন্দৰকৈ খেলিছে চেছখন, বহুত সময় চালোঁ আমি চেছখন, দেখি বহুত ভাল লাগিলে। এজন যেতিয়া অন্ধ ব্যক্তিয়ে এখন এনেকৈ চেছ ইমান সুন্দৰভাৱে খেলিব পাৰে, তেতিয়াহ'লে আমাৰ চকু থকা ব্যক্তিসকলেনো কিয় খেলিব নোৱাৰে, নহয় জানো কথাটো? সেই ব্যক্তিজনৰ কাষতে এগৰাকী মহিলা বহি আছে আৰু মহিলাগৰাকীয়ে ব্যক্তিজনে কি মুভ দিছে সেইটো লিখে আৰু অপনেণ্টজনে কি মুভ দিছে সেই অন্ধ ব্যক্তিজনক কয়। তেনেকৈয়ে চেছখন খেলি গৈ আছে। শুভেচ্ছা থাকিল সকলোলৈকে, ভালদৰে খেলক আৰু নিজে বিচৰা ধৰণে আগবাঢ়ি যাওক। ময়ো ইয়াতে বিদায় ললোঁ। অন্য এটি নতুন ভিডিঅ'ৰ সৈতে মই আকৌ আপোনালোকৰ মাজলৈ আহি আছোঁ। তেতিয়ালৈকে বাই বাই।